নমস্কাৰ প্ৰিয় ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ ই লাৰ্ণিং প্লেটফৰ্ম ই কুঁহিপাঠলৈ। আজি আমি আলোচনা কৰিব বিচাৰিছোঁ সমাজ বিজ্ঞান বিষয়ত দশম শ্ৰেণীৰ চতুৰ্থটো অধ্যায়, যাৰ শিৰোনাম হৈছে ভাৰতৰ স্বাধীনতা আন্দোলন আৰু অসমত জাতীয় জাগৰণ। ইতিমধ্যেই মাধ্যমিক শিক্ষা সংসদ বা ছেবাৰ দ্বাৰা যি বাৰ্ষিক কেলেণ্ডাৰ প্ৰস্তুত কৰা হৈছে, উক্ত কেলেণ্ডাৰত এপ্ৰিল মাহৰ বাবে সমাজ বিজ্ঞান বিষয়ত এই চতুৰ্থ অধ্যায়টো অন্তৰ্ভুক্ত কৰা আছিল। আৰু সেয়েহে এই চতুৰ্থ অধ্যায়ৰ পৰাই আমি আমাৰ সমাজ বিজ্ঞান পাঠদানৰ পৰিক্ৰমা আজি শুভাৰম্ভ কৰিব বিচাৰিছোঁ আৰু আপোনালোক সকলোৰে সহায় সহযোগিতা একান্তই কামনা কৰিছোঁ। এই ভিডিঅ'টো প্ৰস্তুত কৰি উলিয়াইছে শান্তনু নন্দন বৰবৰাই, যি বৰ্তমান বৈধ পৰিমাণ বিজ্ঞান পৰিদৰ্শক হিচাপে ধেমাজি জিলাত কৰ্তব্যৰত হৈ আছে। এই অধ্যায়টোৰ অন্তৰ্গত মূল আলোচ্য বিষয়বস্তুসমূহ হৈছে সামাজিক আৰু ভাষা সাহিত্যভিত্তিক সংগঠনসমূহ, ভাৰতৰ স্বাধীনতা আন্দোলনত অসমৰ ভূমিকা, গোপীনাথ বৰদলৈৰ মন্ত্ৰীসভা, প্ৰাক স্বাধীনতা কালৰ কিছু অনুষ্ঠান। মূল বিষয়বস্তুলৈ প্ৰৱেশ কৰাৰ আগতে দুটামান কথা উনুকিয়াই থওঁ। আমি বিষয়বস্তুৰ অন্তৰ্গত পইণ্টসমূহ আলোচনা কৰাৰ উপৰিও দশম শ্ৰেণীৰ এই চতুৰ্থ অধ্যায়ৰ অন্তিমত থকা যিসমূহ প্ৰশ্নাৱলী বা অনুশীলনী, সেইসমূহো এই ভিডিঅ'ৰ সমাপ্তিত আলোচনা কৰিম। লগতে আমি এইটো জনাই থ'ব বিচাৰোঁ যে মূলতঃ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে যদিও অসম বুৰঞ্জীৰ অসমীয়া স্বাধীনতা সংগ্ৰামৰ পটভূমিৰ যিসমূহ তথ্য, সেই তথ্যসমূহ প্ৰতিযোগিতামূলক পৰীক্ষাৰ যিসমূহ প্ৰাৰ্থী তেওঁলোকৰ বাবেও যথেষ্ট সুবিধাদায়ক হ'ব। গতিকে তেওঁলোককো আমি আমাৰ এই চেনেলত অন্তৰ্ভুক্তিৰ বাবে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। আহক প্ৰৱেশ কৰোঁ মূল বিষয়বস্তুলৈ। সৰ্বপ্ৰথমে আমি আলোচনা কৰিম অসমীয়া জাতীয়তাবাদী চেতনাৰ উত্থানৰ বিষয়ে। যদি জাতীয়তাবাদী এই ভাৱধাৰাৰ পূৰ্ৱৱৰ্তী পৰিস্থিতি অধ্যয়ন কৰিব লগা হয়, প্ৰথমেই আমি আলোচনা কৰিব লাগিব ইংগো ব্ৰহ্মী যুদ্ধৰ বিষয়ে। এই ইংগো ব্ৰহ্মী যুদ্ধক এংলো বাৰ্মিজ ৱাৰ বুলিও জনা যায়। এই এংলো বাৰ্মিজ ৱাৰ মূলতঃ সংঘটিত হৈছিল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী আৰু তদানীন্তন সময়ৰ বাৰ্মিজ শাসকসকলৰ মাজত। মূলতঃ তিনিখন যুদ্ধ সংঘটিত হৈছিল আৰু তাৰে প্ৰথম যুদ্ধখন সংঘটিত হৈছিল 1824 খ্ৰীষ্টাব্দৰ পৰা 1826 খ্ৰীষ্টাব্দলৈ, প্ৰায় দুবছৰ কাল। এই ইংগো ব্ৰহ্ম যুদ্ধত বাৰ্মিজ শাসকসকল ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত পৰাজয় বৰণ কৰিছিল আৰু তাৰ ফলশ্ৰুতিত তেওঁলোকে বৰ্তমান ম্যানমাৰ স্থিত ইয়ানডাবু নামৰ এখন ঠাইত 1826 চনৰ 24 ফেব্ৰুৱাৰী তাৰিখে এক সন্ধিত তেওঁলোকে স্বাক্ষৰ কৰিবলৈ বাধ্য হৈছিল। এই সন্ধিকেই ভৱিষ্যত সময়ৰ অত্যন্ত ছিগনিফিকেণ্ট ইয়ানডাবু সন্ধি বুলি জনা যায়। এই ইয়ানডাবু সন্ধিৰ যিসমূহ স্বাক্ষৰিত চুক্তি আছিল, সেই অনুসৰি অসম আৰু মণিপুৰ, বৰ্তমান ভাৰতবৰ্ষ অন্তৰ্গত এই দুয়োখন প্ৰদেশৰে যি শাসনৰ ভাৰ, সেয়া বাৰ্মিজ শাসকৰ হাতৰ পৰা ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীলৈ হস্তান্তৰিত হৈছিল। তাৰ উপৰিও বাৰ্মিজ শাসকসকলে যুদ্ধৰ ক্ষতিপূৰণ হিচাপে 1,000,000 পাউণ্ডৰ এক বিশাল ক্ষতিপূৰণ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীক দিবলৈ বাধ্য হৈছিল। তাৰ উপৰিও আন বিভিন্ন ধৰণৰ বাণিজ্যিক চুক্তিও দুয়োটা পক্ষৰ মাজত সংঘটিত হৈছিল। এই ইয়ানডাবু সন্ধিৰ পৰৱৰ্তী সময়ত উত্তৰ পূবকে ধৰি ভাৰতবৰ্ষৰ সকলো প্ৰান্ততেই ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে তেওঁলোকৰ শাসনৰ ভাৰ টনকিয়াল কৰি লৈছিল আৰু 1826 চনৰ পৰাই কোৱা হৈছিল যে কোম্পানীৰ দিন বা কোম্পানীৰ আমোলৰ শুভাৰম্ভণি হয়। এই কোম্পানীৰ আমোলৰ যি পৰিক্ৰমা, সেয়া 1826ৰ পৰা 1858 খ্ৰীষ্টাব্দলৈ আছিল, কিয়নো 1857 খ্ৰীষ্টাব্দত যি চিপাহী বিদ্ৰোহ সংঘটিত হৈছিল, এই 1857 খ্ৰীষ্টাব্দৰ চিপাহী বিদ্ৰোহৰ পিছৰ অৱস্থাতেই ব্ৰিটিছ সংসদে এখন আইন পাছ কৰিছিল যাক কোৱা হয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট। এই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ জৰিয়তে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতৰ পৰা ভাৰতবৰ্ষৰ শাসনৰ বাগজৰীডাল ব্ৰিটেইনৰ ৰাণীৰ হাতলৈ যায় আৰু তাৰ জৰিয়তে কোম্পানীৰ যি আমোল, সেই কোম্পানীৰ আমোলৰ বা কোম্পানীৰ দিনৰ পৰিসমাপ্তি ঘটে। এইবাৰ আমি আলোচনা কৰিব বিচাৰিছোঁ অসমীয়া ভাষিক জাতীয়তাবাদক সুপ্ৰতিষ্ঠা কৰাত বিশেষভাৱে অৰিহণা আগবঢ়োৱা কেইটামান সাহিত্য সংস্কৃতিৰ লগত জড়িত অনুষ্ঠানৰ বিষয়ে আলোচনা কৰিবৰ বাবে। কিন্তু তাৰ প্ৰাৰম্ভতে আমি 1836-37 চনত ব্ৰিটিছ শাসনকৰ্তাসকলে গ্ৰহণ কৰা এক হঠকাৰী সিদ্ধান্তৰ ওপৰতো আলোকপাত কৰিব বিচাৰিছোঁ। 1836 খ্ৰীষ্টাব্দৰ শেষৰ ফালে ব্ৰিটিছ শাসনকৰ্তাসকলে সিদ্ধান্ত গ্ৰহণ কৰে যে ব্ৰিটিছ শাসিত অসম প্ৰভিঞ্চত বিদ্যালয়, কাৰ্যালয় আৰু আদালতত বেংগলী ভাষাক অসমীয়া ভাষাৰ পৰিৱৰ্তে ৰাজ্যভাষা হিচাপে স্বীকৃতি দিয়া হ'ব। এই হঠকাৰী সিদ্ধান্তই
অসমত যথেষ্ট বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল আৰু ইয়াৰ প্ৰতিবাদ স্বৰূপে বা ইয়াৰ প্ৰতিৰোধৰ নিমিত্তে বিভিন্ন সংগঠনৰ জন্ম হৈছিল আৰু তাৰ শুভাৰম্ভণি আছিল 1857 চনত গঠন হোৱা জ্ঞান প্ৰদায়নী সভাৰ জৰিয়তে। এই জ্ঞান প্ৰদায়নী সভা আছিল অসমৰ দুগৰাকী মহান স্বপ্নদ্ৰষ্টা আনন্দৰাম ঢেকিয়াল ফুকন আৰু গুণাভিৰাম বৰুৱাৰ মানসপুত্ৰ স্বৰূপ। এই জ্ঞান প্ৰদায়নী সভাৰ পৰাই অসমৰ বিদ্যালয় কাৰ্যালয়ৰ আদালতত যি বাংলা ভাষা প্ৰচলনৰ চৰকাৰী সিদ্ধান্ত তাৰ অত্যন্ত বহল ৰূপত বিৰোধিতা কৰা হৈছিল আৰু লগতে অসমীয়া ভাষাক পুনৰ মাধ্যম হিচাপে স্বীকৃতি দিবৰ বাবে এক আন্দোলনৰো সূত্ৰপাত ঘটোৱা হৈছিল। জ্ঞান প্ৰদায়নী সভাৰ পৰৱৰ্তী সময়ত 1872 চনত গঠন হৈছিল অসমীয়া লিটাৰেৰী ছ'চাইটি নামেৰে এক অগ্ৰণী অনুষ্ঠান। মূলতঃ সাংস্কৃতিক আৰু সাহিত্যিক ক্ষেত্ৰখনৰ বাবে মূলতঃ সাংস্কৃতিক আৰু সাহিত্যিক ক্ষেত্ৰখনৰ সমৃদ্ধি স্থাপনৰ বাবে গঠন কৰা এই লিটাৰেৰী ছ'চাইটিৰ আঁৰত আছিল দুগৰাকী পথিতযশা ব্যক্তিত্ব। প্ৰথমগৰাকী আছিল যোৰহাটস্থিত নাৰী শিক্ষাৰ অগ্ৰণী শিক্ষানুষ্ঠান ডি চি বি গাৰ্লছ কলেজ, যাৰ নামত উৎসৰ্গ কৰা হৈছে সেই দেৱীচৰণ বৰুৱা, আৰু আনগৰাকী হৈছে গুণগোবিন্দ ফুকন। এই দুয়োগৰাকী ব্যক্তিৰ নেতৃত্বত 1872 চনত অসমীয়া লিটাৰেৰী ছ'চাইটিৰ জন্ম হৈছিল কলিকতাত। এই অসমীয়া লিটাৰেৰী ছ'চাইটিৰে দুগৰাকী প্ৰসিদ্ধ সদস্য বি এ জগন্নাথ বৰুৱা আৰু মানিকচন্দ্ৰ বৰুৱাই সেই সময়ৰ ভাইচৰয় লৰ্ড নৰ্থব্ৰুকক লগ কৰি এখন বিভিন্ন অত্যন্ত যুক্তি সম্বলিত দাবী পত্ৰও তেওঁলোকে বা স্মাৰক পত্ৰ তেওঁলোকে দাখিল কৰিছিল, যিসমূহৰ অন্যতম দুটা মূল দাবী আছিল অসমৰ প্ৰাকৃতিক সম্পদৰ সংৰক্ষণ বা উন্নয়ন আৰু অসম আৰু বংগৰ মাজত ৰেল সংযোগ স্থাপনৰ বাবে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰা। অসমীয়া লিটাৰেৰী ছ'চাইটি, জ্ঞান প্ৰদায়নী সভা আদি অনুষ্ঠানৰ প্ৰতিৰোধৰ মাজতেই 1873 চনত শাসনকৰ্তাসকলে সিদ্ধান্ত লৈছিল যে অসমীয়া ভাষাক পুনৰাই চৰকাৰী ভাষাৰ স্বীকৃতি প্ৰদান কৰা হ'ব। কিন্তু 1837 চনৰ পৰা 1873 চনলৈকে এই 37 বছৰীয়া পৰিক্ৰমাটোক অসমীয়া ভাষাৰ কলা অধ্যায় বা কলা যুগ ৰূপে চিহ্নিত কৰা হয়। যদিও অসমীয়া ভাষাক পুনৰাই চৰকাৰী ভাষাৰ স্বীকৃতি প্ৰদান কৰা হৈছিল, কিন্তু অসমীয়া ভাষাৰ যি হিতগৌৰৱ সেয়া উদ্ধাৰৰ বাবে সেই সময়ৰ অগ্ৰণী যুৱ সমাজৰ মাজত যথেষ্ট পদক্ষেপ লোৱা দেখা পোৱা গৈছিল আৰু তাৰ ভিতৰত অন্যতম এক পদক্ষেপ আছিল অসমীয়া ভাষা উন্নতি সাধনী সভাৰ গঠন। কলিকতাত অধ্যয়নৰত সেইসকল ছাত্ৰই 1888 চনত গঠন কৰিছিল এই অসমীয়া ভাষা উন্নতি সাধিনী সভা আৰু এই অভা উষা চমুকৈ যাক বিখ্যাত অভা উষা নামেৰে সেই অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ গঠনৰ অন্তৰালত থকা সেই সময়ৰ কেইগৰাকীমান অগ্ৰণী ছাত্ৰ আছিল লক্ষ্মীনাথ বেজবৰুৱা, হেমচন্দ্ৰ গোস্বামী, চন্দ্ৰকুমাৰ আগৰৱালা, কনকলাল বৰুৱা ইত্যাদি। অসমীয়া ভাষা উন্নতি সাধিনী সভাই অসমীয়া ভাষাৰ এক শক্তিশালী বিজ্ঞানসন্মত উত্তৰণৰ লগতে অসমৰ সকলো পাঠশালাত পৰিশুদ্ধ আৰু উন্নতমানৰ ব্যাকৰণ প্ৰয়োগেৰে অসমীয়া ভাষাক জীৱন্ত কৰি ৰখাৰ বাবে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণৰ দাবী তুলিছিল। এই সভাৰ প্ৰচেষ্টাতেই বুৰঞ্জী, সংস্কৃত, সাহিত্য আৰু ভাষা সম্বন্ধীয় বিভিন্ন যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰা হৈছিল। তাৰ ভিতৰত অন্যতম এক উল্লেখনীয় পদক্ষেপ আছিল ভাষাৰ ওজা হেমচন্দ্ৰ বৰুৱাৰ দ্বাৰা প্ৰণীত অসমীয়া ভাষাৰ প্ৰথমখন অভিধান হেমকোষ পাব্লিছ কৰিবৰ বাবে চৰকাৰী যন্ত্ৰক হেঁচা প্ৰয়োগ কৰা আৰু সেই হেঁচাৰ ওচৰত নতশিৰ হৈ হেমকোষ প্ৰথমবাৰৰ বাবে প্ৰকাশিত হৈছিল, যি পৰৱৰ্তী সময়ৰ অসমীয়া ভাষাৰ বাবে এক অন্যতম সোণালী পদক্ষেপ ৰূপে বিবেচিত হৈছিল। তাৰ উপৰিও অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ পৃষ্ঠপোষকতাতেই অসমত 1889 খ্ৰীষ্টাব্দত অসমৰ অন্যতম যুগান্তকাৰী আলোচনী জোনাকীয়ে জন্ম লাভ কৰিছিল, যাৰ প্ৰথম সম্পাদক আছিল চন্দ্ৰকুমাৰ আগৰৱালা। 1889 চনৰ 9 ফেব্ৰুৱাৰীত আত্মপ্ৰকাশ কৰা জোনাকীয়ে 1903 চনলৈকে প্ৰায় 14 বছৰ কাল 60টাতকৈও অধিক সংখ্যাৰ প্ৰকাশ হৈছিল অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ পৃষ্ঠপোষকতাত। হেমচন্দ্ৰ গোস্বামী আছিল চন্দ্ৰকুমাৰ আগৰৱালাৰ পাছৰ পৰৱৰ্তী সময়ৰ সম্পাদক আৰু 1903 চনৰ পিছত গুৱাহাটীত বিভিন্ন যুৱ অগ্ৰণী অসমীয়াৰ প্ৰচেষ্টাত পুনৰ জোনাকী প্ৰকাশৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল আৰু সেই সময়ত গুৱাহাটীত প্ৰকাশিত জোনাকীৰ সম্পাদকদ্বয় আছিল সত্যনাথ বৰা আৰু কনকলাল বৰুৱা। এই জোনাকীৰ পাততেই বিভিন্ন সমৃদ্ধশালী লেখনিৰে ভুমুকি মাৰিছিল তিনিগৰাকী সেই সময়ৰ অগ্ৰণী অসমীয়া সাহিত্যিকে, যাক জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কোৱা হয়। তেওঁলোক ক্ৰমে হৈছে হেমচন্দ্ৰ গোস্বামী, চন্দ্ৰকুমাৰ আগৰৱালা আৰু লক্ষ্মীনাথ বেজবৰুৱা। এই তিনিগৰাকী
বরেণ্য সাহিত্যিকৰ উপৰিও জোনাকীৰ পাততেই নিজস্ব সাহিত্য কীৰ্তিৰে আত্মপ্ৰকাশ কৰিছিল সেই সময়ৰ বহুখিনি প্ৰতিষ্ঠিত সাহিত্যিকে। তেওঁলোকৰ ভিতৰত অগ্ৰণী কিছুমান নাম হৈছে দেৱকান্ত বৰুৱা, কমলাকান্ত ভট্টাচাৰ্য, পদ্মনাথ গোহাঁই বৰুৱা, সত্যনাথ বৰা, কনকলাল বৰুৱা, আনন্দচন্দ আগৰৱালা, ধৰ্মেশ্বৰী দেৱী বৰুৱানী, নলিনীবালা দেৱী, ৰঘুনাথ চৌধুৰী, অম্বিকাগিৰি ৰায় চৌধুৰী, যতীন্দ্ৰনাথ দুৱৰা ইত্যাদি। আনহাতে জোনাকী যুগত সৃষ্টি হোৱা কেইটামান অত্যন্ত ছিগনিফিকেণ্ট ৰচনা যি পৰৱৰ্তী সময়ৰ বাবে পথ প্ৰদৰ্শকৰূপে বিবেচিত হৈছিল, তেনে কেইটামান ৰচনা হৈছে চন্দ্ৰকুমাৰ আগৰৱালাৰ দ্বাৰা ৰচিত বনকুঁৱৰী নামৰ এটা কবিতা, যি আছিল অসমীয়া ভাষাত ৰচিত প্ৰথমটো ৰোমান্টিক কবিতা বুলি বিবেচিত। তাৰ সমান্তৰালভাৱে হেমচন্দ্ৰ গোস্বামীয়ে লিখি উলিয়াইছিল প্ৰিয়তমাৰ চিঠি নামৰ অন্যতম জনপ্ৰিয় এটা অসমীয়া কবিতা, যি আছিল প্ৰথম অসমীয়া সনেট কাব্য। সমান্তৰালকৈ লক্ষ্মীনাথ বেজবৰুৱা ডাঙৰীয়াই নিয়মিতভাৱে জোনাকীৰ পাতত লিখিছিল কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলা, যি পৰৱৰ্তী সময়ৰ অসমীয়া ব্যংগ সাহিত্যৰ অন্যতম বাটকটীয়া ৰূপে বিবেচিত হৈছিল। ইয়াৰ সমান্তৰালভাৱে কনকলাল বৰুৱা আৰু কমলাকান্ত ভট্টাচাৰ্যই জোনাকীৰ পাতত নিয়মীয়াকৈ অসমৰ অৰ্থনৈতিক অনগ্ৰহৰ আৰু প্ৰগতিৰ ধাৰা সম্পৰ্কীয় নিবন্ধ লিখিছিল। লক্ষ্মীনাথ বেজবৰুৱাই মোৰ দেশ, অসম সংগীত, বীণবৰাগী ইত্যাদিও ৰচনা জোনাকীৰ জৰিয়তে কৰিছিল। আৰু অম্বিকাগিৰি ৰায় চৌধুৰীয়ে বিভিন্ন দেশপ্ৰেমমূলক ৰচনা কৰিছিল, যাৰ জৰিয়তে এক সাহিত্যিক তথা সামাজিক চেতনাৰ নৱোন্মেষত জোনাকীয়ে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। মুঠৰ ওপৰত অৰুণোদয় যুগত যিদৰে অসমীয়া গদ্য সাহিত্যই এক সাৱলীল ৰূপ লাভ কৰিছিল, ঠিক সেইদৰে অসমীয়া কাব্য সাহিত্যৰ ক্ষেত্ৰখনত জোনাকী যুগক অন্যতম বাটকটীয়া ৰূপে আমি অভিহিত কৰিব পাৰোঁ। জোনাকী যুগত কেৱল মাত্ৰ যে পথিতজহা আলোচনী জোনাকী আছিল তেনেকুৱা নহয়, জোনাকীৰ সমান্তৰালভাৱে আন বহুকেইখন বিখ্যাত কাকত আলোচনীয়ে ভুমুকি মাৰিছিল এই সমান্তৰাল সময়ছোৱাত। তাৰ ভিতৰত অন্যতম আছিল লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা সম্পাদিত আৰু প্ৰকাশিত 1909 চনৰ পৰা 1940 চনলৈকে প্ৰকাশিত আলোচনী বাঁহী। এই বাঁহী জোনাকীৰ লগতে এনে এক আলোচনী আছিল যি উক্ত সময়ছোৱাৰ অসমীয়া সাহিত্যৰ যি ধাৰাপাত, সেই ধাৰাপাতক সমৃদ্ধ কৰিছিল। ঠিক সেইদৰে আন এখন আলোচনী আছিল বিজুলী, যি 1891 চনত প্ৰকাশ হৈছিল। এই বিজুলী প্ৰকাশ কৰিছিল কলিকতাস্থিত আছামিজ লিটাৰেৰী ক্লাবে, আৰু জোনাকী যুগৰ অন্যতম বিখ্যাত আলোচনীৰূপে এই বিজুলীকো আমি অভিহিত কৰিব পাৰোঁ। কেৱল যে অসমীয়া ভাষাতেই কাকত আলোচনী প্ৰকাশ হৈছিল জোনাকী যুগত তেনে নহয়, ইংৰাজী ভাষাতো বিভিন্ন আলোচনীয়ে জোনাকী যুগক সমৃদ্ধ কৰিছিল। তাৰ অন্যতম উদাহৰণ আছিল ৰাধানাথ চাংকাকতিৰ দ্বাৰা সম্পাদিত অসমৰ প্ৰথমখন সাপ্তাহিক ইংৰাজী ডেইলি, ক্ষমা কৰিব, অসমৰ প্ৰথমখন সাপ্তাহিক ইংৰাজী কাকত, যাৰ নাম হৈছে দ্য টাইমছ অৱ আছাম। এই টাইমছ অৱ আছাম কাকতখন প্ৰকাশ হৈছিল ডিব্ৰুগড়ৰ পৰা 1895 চনৰ 5 জানুৱাৰী তাৰিখত প্ৰথম প্ৰকাশ হৈছিল ইয়াৰ। আৰু এই প্ৰকাশৰ বাটত অসমৰ উক্ত সময়ৰ অন্যতম অগ্ৰণী নাম ডক্টৰ জন বেৰী হোৱাইটে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। গতিকে এইদৰে অসমীয়া সাহিত্যৰ ধাৰাক সমৃদ্ধ কৰাত জোনাকী যুগে এক অন্যতম উল্লেখনীয় পদক্ষেপ ৰূপে বিবেচিত হৈছিল। এইবাৰ আমি আলোচনা কৰিব বিচাৰিছোঁ প্ৰাক স্বাধীনতা কালৰ কিছু অনুষ্ঠানৰ বিষয়ে। সৰ্বপ্ৰথমে নাম উল্লেখ কৰিব লাগিব অসম ছাত্ৰ সন্মিলনৰ। 1916 চনত গঠিত হোৱা অসম ছাত্ৰ সন্মিলন অসমৰ ইতিহাসৰ এক অন্যতম গুৰুত্বপূৰ্ণ ঘটনা আছিল। এই অসম ছাত্ৰ সন্মিলনৰ যি প্ৰথম অধিৱেশন হৈছিল, সেই প্রথম অধিৱেশন অনুষ্ঠিত হৈছিল গুৱাহাটীত 1916 চনত, আৰু তাৰ সভাপতিত্বৰ দায়িত্বত আছিল লক্ষ্মীনাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাৰ উপৰিও পদ্মনাথ গোহাঁই বৰুৱা, কৃষ্ণকান্ত সন্দিকৈ, আচাৰ্য প্ৰফুল্লচন্দ্ৰ ৰায়ৰ দৰে অগাধ সাহিত্যিক, শিক্ষাবিদ আৰু চিন্তাবিদ আদিয়ে অসম ছাত্ৰ সন্মিলনৰ এনে অধিৱেশনসমূহত অংশগ্ৰহণ কৰিছিল। ছাত্ৰ সন্মিলনে অসমৰ শিক্ষা, সাহিত্য, সংস্কৃতি আদি চৰ্চাৰ লগতে সাম্প্ৰদায়িক সম্প্ৰীতি আৰু জাতীয় চেতনা গঢ়াত যথেষ্ট অৱদান আগবঢ়াইছিল। আৰু ছাত্ৰ সন্মিলনৰ যি মুখপত্ৰ, সেই মুখপত্ৰৰ নাম আছিল মিলন। অসম ছাত্ৰ সন্মিলনৰ পৰৱৰ্তী সময়ত বা সমান্তৰালকৈ মূলত কৃষকৰ সমস্যাৰাজি উত্থাপন কৰিবৰ বাবে দৰং জিলাত আৰু নগাঁও জিলাত পৃথকে পৃথকে গঠন হৈছিল তেজপুৰ ৰায়ত সভা আৰু নগাঁও ৰায়ত সভা। মূলত নতুন ভূমি নীতি আৰু ৰাজহ ব্যৱস্থাৰ বিৰোধিতা কৰিবৰ বাবে, আৰু তাৰ লগতে গেজিং টেক্স বন্ধ কৰা আৰু মাটিৰ খাজনা হ্ৰাস কৰা, বা পূৰ্ববংগৰ পৰা হোৱা যি মাইগ্ৰেশ্যন বা
প্ৰৱজন তাক ৰোধ কৰাৰ দৰে অন্যতম দাবীৰে এই ৰায়ত সভাসমূহৰ গঠন হৈছিল। এনে ৰায়ত সভাসমূহকেই পৰৱৰ্তী সময়ত সংঘবদ্ধভাৱে একত্ৰিত কৰি 1933 চনত গঠন হৈছিল সদৌ অসম ৰায়ত সভা, যাৰ প্ৰথম অধিৱেশন হৈছিল যোৰহাটত। আৰু যোৰহাটৰ টিলিকিয়ামত হোৱা সেই প্ৰথম অধিৱেশনৰ সভাপতিত্ব কৰিছিল অগ্ৰণী কংগ্ৰেছী নেতা নবীন চন্দ্ৰ বৰদলৈ ডাঙৰীয়াই। এই সদৌ অসম ৰায়ত সভাৰ কিছু পূৰ্বে আন এক অগ্ৰণী অনুষ্ঠানে অসমত ভুমুকি মাৰিছিল। মূলত আহোম জনগোষ্ঠীৰ উত্তৰণৰ স্বাৰ্থত গঠন হোৱা এই অনুষ্ঠানৰ নাম আছিল আহোম সভা, যি গঠিত হৈছিল 1893 চনত সম্পূৰ্ণ পদ্মনাথ গোহাঁই বৰুৱাৰ পৃষ্ঠপোষকতাত। প্ৰায় 40 বছৰ কাল এই আহোম সভাৰ সম্পাদকৰূপে দায়িত্ব নিৰূপণ কৰা পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ দ্বাৰা গঠিত এই আহোম সভাই মূলত আহোম জনগোষ্ঠীৰ ৰাজনৈতিক, অৰ্থনৈতিক, শৈক্ষিক, সাংস্কৃতিক অৱনতিক নিৰ্মূল কৰি আহোম জনগোষ্ঠীক উত্তৰণৰ বাবে আৰু মূলত আহোম জনগোষ্ঠীৰ মাজৰ পৰা কাণীৰ প্ৰচলন আঁতৰাবৰ বাবে অহোপুৰুষাৰ্থ যত্ন কৰিছিল। ঠিক সেইদৰে প্ৰায় সমসাময়িকভাৱে যোৰহাটত গঠন হৈছিল যোৰহাটৰ অন্যতম পুৰোধা ব্যক্তিত্ব বি এ জগন্নাথ বৰুৱাৰ নেতৃত্বত যোৰহাট সাৰ্বজনীন সভা। এই সভাৰ প্ৰতিষ্ঠাপক সভাপতি আছিল ৰজা নৰনাৰায়ণ সিংহ আৰু সম্পাদক আছিল খোদ জগন্নাথ বৰুৱা। কলিকতাত পঢ়ি থকা সময়তে কলিকতাৰ অগ্ৰণী সংস্থাসমূহ যেনে আত্মীয় সভা, ভাৰতীয় সংস্থা আদিৰ পৰা অনুপ্ৰেৰিত হৈ জগন্নাথ বৰুৱাই আৰম্ভ কৰা এই যোৰহাট সাৰ্বজনীন সভাৰ মূল উদ্দেশ্যসমূহ আছিল ৰাইজৰ আশা আকাংক্ষাৰ বিষয়ে চৰকাৰক অৱগত কৰোৱা, চৰকাৰৰ উদ্দেশ্য আৰু নীতিসমূহ জনসাধাৰণক বুজোৱা আৰু জনসাধাৰণৰ অৱস্থাৰ উন্নতি সাধন কৰা। ইয়াৰ উপৰি আন বিভিন্ন কাৰ্যাৱলীও সভাই গ্ৰহণ কৰিছিল। উদাহৰণস্বৰূপে ৰাজকীয় কাণী আয়োগৰ ওচৰত স্মাৰক পত্ৰ প্ৰদান কৰি তেওঁলোকে অসমৰ পৰা কাণীৰ প্ৰচলন উঠাই দিবৰ বাবে অনুৰোধ কৰিছিল। ঠিক সেইদৰে কৃষক সমাজৰ বাবে যি বৰ্ধিত কৰ আছিল তাৰ বিৰোধৰ তেওঁলোকে ব্যৱস্থা কৰিছিল। আৰু 1905 চনৰ যি বংগ বিভাজন তাৰো যোৰহাট সাৰ্বজনীন সভাই তীব্ৰ বিৰোধিতা কৰিছিল। কিন্তু উক্ত সময়ৰ অসমৰ মুখ্য আয়ুক্ত ব্যামফিল ফুলাৰে গুৱাহাটীত উপস্থিত হৈ বংগভংগই অসমক উপকাৰহে কৰিব বুলি যোৰহাট সাৰ্বজনীন সভাৰ বিষয়ববীয়া জগন্নাথ বৰুৱাক প্ৰতিয়নিয়াইছিল। তাৰ বাবে জগন্নাথ বৰুৱাই উক্ত সময়ত বংগভংগ বিৰোধী মনোভাৱ ত্যাগ কৰিছিল বুলি জানিব পৰা যায়। 1921 চনলৈকে এই সাৰ্বজনীন সভা জীৱিত অৱস্থাত আছিল, কিন্তু জগন্নাথ বৰুৱাৰ মৃত্যুৰ পিছত ক্ৰমান্বয়ে দুৰ্বল হৈ পৰিছিল বুলি জনা যায়। এইবাৰ আমি আলোচনা কৰিব বিচাৰিছোঁ অসমৰ জনসাধাৰণৰ ইচ্ছা আকাংক্ষাক অন্যতম ৰূপত প্ৰতিষ্ঠিত কৰা অসমৰ এক পাতক স্মৰণীয় অনুষ্ঠান আছাম এছ'চিয়েশ্যনৰ বিষয়ে। এই আছাম এছ'চিয়েশ্যন প্ৰতিষ্ঠা হৈছিল মানিক চন্দ্ৰ বৰুৱাৰ নেতৃত্বত 1903 চনত। 1905 চনত ডিব্ৰুগড় চহৰত প্ৰথম অধিৱেশন অনুষ্ঠিত হৈছিল আছাম এছ'চিয়েশ্যনৰ, য'ত প্ৰথম সভাপতিৰূপে নিৰ্বাচিত হৈছিল গৌৰীপুৰৰ উক্ত সময়ৰ ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা। আৰু প্ৰভাত চন্দ্ৰ বৰুৱাৰ লগতে উপসভাপতিৰূপে নিৰ্বাচিত হৈছিল জগন্নাথ বৰুৱা আৰু সম্পাদক পদত খোদ মানিক চন্দ্ৰ বৰুৱা অধিষ্ঠিত হৈছিল। আছাম এছ'চিয়েশ্যনে অসমীয়া ৰাইজৰ মুখপত্ৰ হিচাপে তেওঁলোকে সেৱা আগবঢ়াব বিচাৰিছিল আৰু তেওঁলোকৰ মূল দাবী বা মূল কৰ্মৰাজি আছিল পৌৰসভাত চৰকাৰী বিষয়া আৰু লোকেল বৰ্ডত চাহ খেতিয়কৰ আধিপত্যৰ বিৰোধিতা কৰা, স্থানীয় সমিতিসমূহৰ গণতান্ত্ৰিকীকৰণৰ দাবী উত্থাপন কৰা, বৰ্ধিত চৰকাৰী শুল্ক ব্যৱস্থা আৰু কাণী প্ৰচলনৰ বিৰোধিতা কৰা আৰু শিক্ষাৰ ক্ষেত্ৰত অসমক আগবঢ়াই নিবলৈ চেষ্টা কৰা। বিভিন্ন ৰাজনৈতিক বিষয়তো আছাম এছ'চিয়েশ্যনে যথেষ্ট অগ্ৰণীভাৱে ভূমিকা পালন কৰিছিল আৰু তাৰ অন্যতম উদাহৰণ আছিল 1918 চনৰ মণ্টেগু চেমছফৰ্ড ৰিপৰ্টৰ আধাৰত যি প্ৰস্তাৱিত শাসন সংস্কাৰ, তাৰ অধীনত অসমকো সামৰি লোৱাৰ বাবে দাবী উত্থাপন কৰা। এই আছাম এছ'চিয়েশ্যনৰ দাবীৰ ফলশ্ৰুতিতেই পৰৱৰ্তী সময়ত অসম মণ্টেগু সংস্কাৰ আঁচনিৰ অন্তৰ্ভুক্ত হৈছিল বুলি কোৱা হয়। ইয়াৰ উপৰি অসমত বিশ্ববিদ্যালয় স্থাপনৰ দৰে যথেষ্ট সুদূৰপ্ৰসাৰী দাবীও 1920 চনতেই এই আছাম এছ'চিয়েশ্যনৰ তৰফৰ পৰা উঠোৱা গৈছিল। এইবাৰ আমি আলোচনা কৰিব বিচাৰিছোঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ বিষয়ে। 1921 চনত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আনুষ্ঠানিকভাৱে প্ৰতিষ্ঠা লাভ কৰিছিল। পূৰ্বৰ যি আছাম এছ'চিয়েশ্যন, সেই আছাম এছ'চিয়েশ্যনকে এক কংগ্ৰেছ সংগঠনলৈ ৰূপান্তৰিত কৰাৰ উদ্দেশ্যৰে সেই সময়ৰ অসমৰ অন্যতম জনপ্ৰিয় স্বাধীনতা সংগ্ৰামী ছবিলাল উপাধ্যায়ৰ নেতৃত্বত এক অধিৱেশন অনুষ্ঠিত হৈছিল যোৰহাট চহৰত। আৰু 1921 চনৰ 18 এপ্ৰিলত অনুষ্ঠিত উক্ত সভাতেই এইটো সিদ্ধান্ত লোৱা গৈছিল যে আছাম এছ'চিয়েশ্যনক অসম প্ৰদেশ কংগ্ৰেছ কমিটিলৈ ৰূপান্তৰিত কৰা হ'ব।
পৰৱৰ্তী সময়ত জুন মাহত অনুষ্ঠিত আন এক অধিবেশনৰ জৰিয়তে এইটো সিদ্ধান্ত লোৱা গৈছিল যে প্ৰথম সভাপতি হিচাপে কুলধৰ চলিহা আৰু প্ৰথম সম্পাদক হিচাপে নবীন চন্দ্ৰ বৰদলৈক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ দায়িত্ব অৰ্পণ কৰা হ'ব। এই নৱগঠিত অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়েই 1921 চনত মহাত্মা গান্ধীক অসম আগমনৰ বাবে আমন্ত্ৰণ জনাইছিল আৰু 1921 চনত মহাত্মা গান্ধীৰ প্ৰথম অসম যি ভ্ৰমণ, সেই ভ্ৰমণে উক্ত সময়ছোৱাৰ অসমৰ সাংস্কৃতিক ক্ষমা কৰিব উক্ত সময়ছোৱাৰ অসমৰ স্বাধীনতাৰ যি পটভূমি তাক অত্যন্ত ত্বৰিত কৰিবলৈ অনুপ্ৰেৰণা যোগাইছিল বুলি উল্লেখ আছে। মহাত্মা গান্ধীৰ অসম আগমনত অনুপ্ৰাণিত হৈ 1926 চনত অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে অনুষ্ঠিত কৰিছিল পাণ্ডু অধিৱেশনৰ। তৰুণৰাম ফুকন আছিল উক্ত পাণ্ডু অধিৱেশনৰ অভ্যৰ্থনা সমিতিৰ সভাপতি আৰু 1926 চনৰ সেই পাণ্ডু অধিৱেশনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতিত্বৰ দায়িত্বত আছিল সেই সময়ৰ জাতীয় কংগ্ৰেছৰ অন্যতম প্ৰাতঃস্মৰণীয় নেতা শ্ৰীনিবাস আয়েংগাৰ। পৰৱৰ্তী সময়ত 1930 চনত আনুষ্ঠানিকভাৱে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নিৰ্বাচন হৈছিল আৰু তাত বিষ্ণুৰাম মেধি নিৰ্বাচিত হৈছিল প্ৰথমগৰাকী সভাপতি হিচাপে আৰু তেওঁ 1930 চনৰ পৰা 1939 চনলৈ সভাপতিৰ কাৰ্যভাৰ চলাই নিছিল। এই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ পৰাই 1946 চনত ভাৰত ৰত্ন গোপীনাথ বৰদলৈৰ নেতৃত্বত গঠিত হৈছিল প্ৰথমখন মন্ত্ৰীসভা আৰু এই মন্ত্ৰীসভাই স্বাধীনতা লাভ কৰাৰ পিছত অসমৰ প্ৰথম কেবিনেট হিচাপে তেওঁলোকে দায়িত্বভাৰ চলাই নিছিল। গতিকে ইমানতে আমি আজিৰ এই আলোচনাৰ প্ৰথম খণ্ডৰ সামৰণি মাৰিছোঁ। দ্বিতীয় তথা অন্তিমটো খণ্ডত আমি স্বদেশী আন্দোলন, আইন অমান্য আন্দোলন, অসহযোগ আন্দোলন, ভাৰতীয় আন্দোলন আদি বিভিন্ন আন্দোলনত অসমে পালন কৰা ভূমিকা আৰু তাৰ লগতে স্বাধীনতাৰ পূৰ্বতেই অসমত প্ৰতিষ্ঠিত বিভিন্ন শিক্ষানুষ্ঠান তথা বিভিন্ন অগ্ৰণী অনুষ্ঠানৰ বিষয়ে আমি পুনৰাই আলোচনা কৰিম আৰু লগতে প্ৰশ্নাৱলী শিতানো আমি আলোচনা কৰিম দ্বিতীয় খণ্ডত। গতিকে আপোনালোকে চাবলৈ নাপাহৰিব দ্বিতীয় খণ্ড আৰু লগতে আজিৰ এই প্ৰথম খণ্ডটো যদি আপোনালোকে ভাল পাইছে বা ইয়াৰ জৰিয়তে উপকৃত হ'ব বুলি ভাবিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো আৰু আমাৰ পৰৱৰ্তী যিসমূহ ডিছকাশ্যন তাত অংশগ্ৰহণৰ বাবে তাৰ দ্বাৰা উপকৃত হ'বৰ বাবে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো আপোনালোকে অনুগ্ৰহ কৰি দবাই থ'ব। গতিকে আজিলৈ সামৰিছোঁ। ধন্যবাদেৰে টীম ইকোহিপাত। পৰৱৰ্তী খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।